সন্মুখত লোকসভা নিৰ্বাচন আৰু উন্নয়নৰ বাৰ্তালৈ গাঁৱে গাঁৱে বিজেপিৰ প্ৰাৰ্থীগৰাকী ঘূৰিবলৈ আৰম্ভ কৰিছে বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী হৈছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু দিলীপ শইকীয়াৰ হৈ এইসকল লোকে দিনে ৰাতিয়ে প্ৰচাৰ চলাই আছে আৰু পোনে পোনে এইসকল লোকৰ পৰা যিহেতু ই এম আছে ইয়াত টি চি এছ চি চেয়াৰমেনৰ পৰা আৰম্ভ কৰি বিজেপিৰ কাৰ্যকৰ্তাসকল আছে আৰু তেওঁলোকে কিদৰে এইবাৰ লোকসভা নিৰ্বাচনত দৰং ওদালগুৰিৰ পৰা দিলীপ শইকীয়াক দ্বিতীয়বাৰৰ বাবে বিজয়ী কৰাব মই পোনে পোনে কাৰ্যবাহী সদস্যগৰাকীৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কি কি আপোনালোকৰ আদৰ্শ আৰু কি কি নীতিৰে আচলতে দিলীপ শইকীয়াক দ্বিতীয়বাৰৰ বাবে নিৰ্বাচন কৰিব তো ৰাইজে বিজেপি চৰকাৰৰ যিটো উন্নয়নৰ গতি এই গতিৰ প্ৰতি বিশ্বাস ৰাখি আমাক নিশ্চয় ভোট দিব আৰু মঙ্গলদৈ লোকসভা সমষ্টি বা এতিয়াৰ দৰং ওদালগুৰি লোকসভা সমষ্টি বিজেপিৰ কাৰণে এটা খুব মচৃণ চিট তো ইয়াৰ ইতিহাসে কয় ইয়াৰ বিছ বছৰীয়া এতিয়া ইতিহাসে কয় ইয়াৰ জনগাঁথনিয়ে কয় বিজেপিৰ কাৰণে এটা সুন্দৰ ছিট আৰু আমি প্ৰধানমন্ত্ৰী মোদীদেৱে বা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে বা আমাৰ ইয়াত যিহেতু বি টি চি অঞ্চলৰ ইয়াৰ পাৰিষত আমাৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো দেৱে যি ধৰণৰ উন্নয়নৰ ধাৰা লৈ আমাৰ জনসাধাৰণক আগবঢ়াই নিছে সেই ধাৰাক বিশ্বাস ৰাখিয়ে নিশ্চয় ভোট দিব বুলি মই আমি আশাবাদী আৰু আমাৰ যিহেতু এইটো মই অলপ আগতে ক'লোঁ এটা ইতিহাসত বিশ বছৰীয়া ইতিহাস যদি আমি চাওঁ ইয়াত ভাৰতীয় জনতা পাৰ্টীয়ে জয়ী হৈ আছে আৰু এইবাৰো বিপুল ভোটত ভাৰতীয় জনতা পাৰ্টীক ভোট দিব বুলি আমি আশা কৰোঁ যিহেতু ইয়াতে ইউ ডি এফ কংগ্ৰেছ বি পি এফ যদি এক লগ হয় তেতিয়া আপোনালোকৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি নাই নাই ইয়াতে আগতেও তেওঁলোকে এক লগ হৈছিল ইয়াৰ ইয়াৰ আগৰ লোকসভাসমূহ নিৰ্বাচনতো তেতিয়া ইউ ডি এফ কংগ্ৰেছ একেলগতে আছিলে আমাক একো প্ৰভাৱ নপৰে কাৰণ উন্নয়নৰ গতিত আজিকালি মানুহটো আৰু ইমান বুৰ্বক হৈ থকা নাই উন্নয়নৰ ধাৰা য'ত অব্যাহত থাকিব তাত তাৰ সপক্ষেই মানুহে নিশ্চয় ভোটদান কৰিব আৰু দৰং ওদালগুৰিবাসী ৰাইজে সেইটো নিশ্চয় আমি বিশ্বাস ৰাখোঁ ইমান দিনে ভাৰতীয় জনতা পাৰ্টীক তেওঁলোকে যি আৰু ভাৰতীয় জনতা পাৰ্টীৰ যি উন্নয়নৰ গতি এই গতিত আমাৰ দৰং ওদালগুৰিবাসী ৰাইজো সমবেত বা চামিল হ'ব বুলি আমি আশা কৰোঁ যিহেতু বহু আঁচনিৰ শুভ আৰম্ভ কৰিবলৈ আপোনালোকে আৰম্ভ কৰিছে এইটো নিৰ্বাচনৰ চমক নে তেওঁ সেই আঁচনিবিলাক সম্পূৰ্ণ হৈ উঠে আমি আগৰ চৰকাৰৰ আধাৰশিলা স্থাপন কৰি আমি নৰওঁ এইটো আমাৰ ব্ৰিটিচ গভমেণ্টক অসম চৰকাৰে যি গুৰুত্ব প্ৰজেক্ট প্ৰজেক্টৰ আণ্ডাৰত পইচা দিছিলে তাৰে আমি আজি আমি দলঙৰ শুভাৰম্ভ কৰিম আৰু ইয়াৰ যি চেংচন আমি পাইছোঁ আমি চেংচন নোপোৱাকৈ কোনো কামৰ আধাৰশিলা কৰা নাই আজি আমাৰ কালাইগাঁৱত আৰু এটা কামৰ আধাৰশিলা হ'ব আমাৰ বড়ো আন্দোলৰ প্ৰথম শ্বহীদ তেওঁৰ নামত আমি এটা অডিটৰিয়াম আমি বনাম প্ৰায় এক কোটি টকা ব্যয় সাপক্ষে সেইটোৰে আমি আধাৰশিলা কৰিম আৰু সেইটোৰ অলৰেডি আমি চেংচন লেটাৰ পাইছোঁ আৰু চেংচন পোৱাৰ পাছতেই আমি কামখিনি কৰাইছোঁ আৰু আপোনালোকে জানে দীৰ্ঘদিন ধৰি আমাৰ বটিয়ামাৰি কালাইগাঁও সংযোগী ৰাস্তাটো আমাৰ বানপানীত খুহি গৈছিলে আৰু সেইটোৰো আমি কামৰ আমি আৰম্ভ কৰিছোঁ আৰু সেইটো আমি আজি আনুষ্ঠানিকভাৱে শুভ উদ্ধন কৰিম কেইজনমানে বিসম্বাদ কৰি আছিলে তাৰে কেইজনমানে যোৱাকালি পদত্যাগ কৰিলে আপোনালোকৰ বিজেপিৰ সদস্যই এই ক্ষেত্ৰত কি ক'ব খহনীয়া আৰম্ভ হৈছে নেকি দিলীপ শইকীয়াক টিকেট দিয়া মানে সেইটো এটা সাময়িক দুখ কিছুমানৰ থাকে তো সেইটো কাৰণে দলৰ কোনো ক্ষতি হ'ব বুলি মই নাভাবোঁ কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ পৰা কোনো যাতে নাযায় সেইটো আমি বিচাৰোঁ আৰু তেওঁলোককো তেওঁলোকৰ ভালদৰে বিবেকক আগস্থান দি তেওঁলোকে যাতে সেনেকুৱা কাম নকৰে সেইটো আমি আমাৰ ফালৰ পৰা বা মোৰ ফালৰ পৰা এইটো আহ্বান জনাইছোঁ উদৈবৰী মণ্ডলৰ সভাপতিগৰাকী আছে কি ক'ব কেনেকুৱা কৌশলেৰে আপোনালোকে জিকাব আমি যিহেতু সংগঠনৰ মানুহ আমি জানো গাঁৱে ভূঞে আমি সততে ঘূৰিয়েই থাকোঁ ইয়াত কোনো নিগেটিভ চিন্তাই নাই আৰু আমাৰ সংগঠন যথেষ্ট মজবুত আৰু আমাৰ সংগঠন বুলিয়ে নহয় আমি সাধাৰণ সৰ্বসাধাৰণ মানুহৰ লগত আমি ঘূৰি ফুৰোঁ আমি জানো সকলোৱে বিচাৰিছে দিলীপ দাক আৰু বিজেপি চৰকাৰখনে যিখিনিসকলে বিসম্বাদ কৰি আছিলে দুই এজনে বিসম্বাদ কৰি আছিলে ৰমেন দাকাক টিকট দিবলগীয়া দাবী কৰিছিলে এক চামে আপোনালোকৰেই দলৰ সেইটোকে প্ৰভাৱ পৰিব নেকি সেইটো একো প্ৰভাৱ নপৰে তেওঁলোকে সাময়িকভাৱে এটা চিন্তা কৰিছে হয়তো অলপ কিবা মনত কিবা এটা যেতিয়া মানুহে বেছিকৈ আশা কৰে তেতিয়া অলপ আঘাত পায় সেইটো স্বাভাৱিক কথা কিন্তু তেওঁলোকে আকৌ ঘূৰি আহিব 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 কাৰণ বিজেপিৰ নীতি আৰু আদৰ্শক কোনোৱে এৰি যাব নোৱাৰে যিটো নীতি আদৰ্শত যিবিলাক সদস্য ইয়াত সোমাইছে তেওঁলোকে কেতিয়াও ওলাই যোৱাও দেখা নাই আৰু তেওঁলোকে বেলেগত গৈও স্থায়ীভাৱে থাকিব পৰা নাই কি ক'ব দিলীপ শইকীয়া জিকিব নাই জিকাব পাৰিবনে আপোনালোকে হয় জিকাব পাৰিম আমি কাৰণ ফিল্ডত ঘূৰি আছোঁ আৰু গাঁৱে গাঁৱে ঘূৰি আছোঁ আমি গম পাওঁ যে কোনে পাব্লিকে কাক চাপৰ্ট কৰি আছে কাক কৰা নাই সেইটো আমি ফিল্ডতো গম পাওঁ আৰু লগৰ যিসকলে বিসম্বাদ কৰি আছিলে তেওঁলোক আহিব আহিব তেওঁলোকো আহিব কিন্তু কিবা এটা মনৰ বেদনাত তেওঁলোক গৈছে কিন্তু আমাৰ বিশ্বাস আছে তেওঁলোক ঘূৰি আহিব ইমান ভোটত বিজয়ী হ'ব বুলি ভাবে এইটো বাইছ লাখ ভোট ভোটাৰ বাইছ লাখ তো আমি আশা কৰিছোঁ মোটামুটি ওঠৰ বিছৰ ভিতৰত জিকিব দিলীপ দা ইমান ভোট পাব চিয়'ৰ পাব এটা কথা ক'ব লাগে এইসকল লোকৰ এটা এষা যে দিলীপ শইকীয়াক বিপুল সংখ্যক ভোটেৰে তেওঁলোকে বিজয়ী কৰাব এটা কথা ক'ব লাগিব যে তেওঁলোক আচলতে যি প্ৰধানমন্ত্ৰী মোদীৰ যি নীতি আৰু আদৰ্শ প্ৰধানমন্ত্ৰী ন যি নতুন ভাৰত নিৰ্মাণৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতিতে তেওঁলোক আগবাঢ়িব আৰু বহু নতুন নতুন আঁচনি ইতিমধ্যে আৰম্ভ কৰিবলৈ তেওঁলোকে আৰম্ভ কৰিছে আৰু এইদৰেই দিলীপ শইকীয়াক জিকোৱাৰ বাবে তেওঁলোকে বিভিন্ন সভা সমিতি পতা পৰিলক্ষিত হৈছে